Hey guys, good morning. Welcome back to our channel. আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি বহুত উৎপাত, বেটা বহুত দিনৰ মূৰত স্কুল যাবলৈ আছে, সেইকাৰণে চাই থাককচোন ভিডিঅ'টো। আমাৰ বেটা স্কুল যাবলৈ ৰেডি, এবছৰ মূৰত স্কুল গৈছে। বেটা কেনেকুৱা লাগিছে এবছৰ মূৰত স্কুল যাবা? এইফালে চোৱা, কেনেকুৱা লাগিছে? ভাল লাগিছে, পঢ়িবা আৰু এতিয়া। এফালে আমাৰ ধুনধুন শুই উঠিলে আজি 4টা বজাতে, কিমান যে উৎপাত হৈছে নহয় আজি, ফটাফট ন বেটা, হয় নাই? তুমি ইমান সোনকালে উঠিলা, হাই কৈ দিয়ানো, হাই কৈ দিয়া চবকে। এইফালে দাদাকক লগত লাগিছে ন, হাই কৈ দিয়া, হাই কৈ দিয়া চবকে, হাই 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 হাই। এইফালে দাদা আজি স্কুল যাব বহুত দিনৰ মূৰত, এবছৰ হৈ গ'ল স্কুল যোৱা নাই ন, আৰু হাই কৈ দিয়া চবকে বেটা। এইফালে চোৱা, এফালে এফালে, হাই কোৱা বেটা, হাই। ঠিক আছে, তেন্তে ভিডিঅ'টো চাই থাকিব আপোনালোকে। এতিয়া বেটা স্কুললৈ গ'ল আৰু হাজবেণ্ডৰ দোকানলৈ ওলাই গ'ল। এতিয়া পোৱালি আৰু মই দোকানত বহি আছোঁ, দোকানত এতিয়া আমি দোকানত বহি আছোঁ। ভালো লাগিছে, বহুত দিনৰ মূৰত স্কুল গৈছে। ঘৰত থাকিলে ইমান কথা নুশুনে, স্কুললৈ গ'লে অলপ লাইনত আহিব, সেইকাৰণে স্কুললৈ গ'ল তাই ভালকৈ পঢ়ক তাকে ভাবোঁ। কথা নুশুনা হৈছে ঘৰত থাকি থাকি, যে ইমান হালা কৰিব লাগে, মোবাইলত গেম খেলি ভাল পায়। আপোনালোকৰ ল'ৰা ছোৱালীবিলাকে কি কৰিছে ক'বচোন, পঢ়ে কিন্তু মোবাইলত বেছি ধ্যান দিয়ে। যিহেতু অনলাইন ক্লাছ হৈ আছিলে, মোবাইলত হোমৱৰ্কখিনি আহে, সেইটো কৰা আচলতে হোমৱৰ্কো কৰে আৰু গেমো খেলি থাকে। সেয়ে আজি স্কুল গৈছে, বহুত ভাল লাগিছে। 1 ইয়েৰৰ মূৰত বেটা, সৰু বেটা জন্ম হোৱা 7 তাৰিখে, জানুৱাৰী মাহ 7 তাৰিখে হৈছিলে, আপোনালোকে জানেই যোৱা বছৰ। তাৰপিছৰ পৰা কা আন্দোলন চলিলে, তাৰপিছত আকৌ কৰোণা হ'ল, স্কুল বন্ধ বন্ধ বন্ধ। এতিয়া বেটা পঢ়িবা হা, এতিয়া আৰু স্কুল গৈছে, ভাল লাগিছে খুবেই। এতিয়া আমি দুটা ঘৰৰ দোকানতে আছোঁ, ঘৰৰ দোকানত আছোঁ আৰু এইটো পোৱালি উৎপাত কৰি আছে। এতিয়া দেখিছেনে আজি বতৰটো একেবাৰে ডাৱৰীয়া, এতিয়ালৈকে ঠাণ্ডা লাগি আছে, কাপোৰ খুলিবই পৰা নাই। এইফালে আমাৰ কাপোৰ এইবোৰ এনেকৈ মেলি ৰাখিছোঁ, নুশুকাবই চাগে আজি। ফ্ৰেণ্ডছ কি কৰিছে বাৰু আপোনালোকে? মই দুপৰীয়া ভাত পানী ভাতকেইটা উৎপাতকৈ খাই ল'লোঁ, খোৱাৰ পিছত আৰু ভিডিঅ' কৰা নহ'ল, কাৰণ মই বজাৰলৈ গৈছিলোঁ। বজাৰৰ পৰা আহিলোঁগৈ পটককৈ, অকণমান দোকানৰ বজাৰো আছিলে, হাজবেণ্ডে মই দুইটা গ'লোঁ, পটককৈ বজাৰ কৰি আহিলোঁগৈ, বেটাহঁতক থৈ গৈছিলোঁ দুপৰীয়া, সেইকাৰণে মোৰ ভিডিঅ' কৰা নহ'ল। বহুত দেৰি মূৰত আপোনালোকক আকৌ লগ পাইছোঁ। এতিয়া ব্লগটো কণ্টিনিউ কৰিম বুলি ভাবিছোঁ আৰু। আজি বিশেষকৈ বেটাৰ কাৰণে এটা বস্তু লওঁ বুলি বজাৰলৈ গ'লোঁ, আপোনালোকক বস্তুটো দেখাম অলপ। হেল্ল', কি বনাইছা? চাওঁ, মই বনাব লৈছোঁ বটৰ আৰু আলু, চাওঁ দেখাই দিয়া। এয়া বটৰ আলু আৰু এয়া পেপচিকাম আৰু বিলাহীৰ লগত, এইটো অলপ মানে ভেজিটেবল টাইপ আৰু। বনোৱা বনোৱা। এইফালে আমাৰ ৰান্ধনীয়ে খানা বনাই আছে দেই আজি। প্ৰথমে মই তিলখিনি এনেকৈ অকণমানকৈ ফ্ৰাই কৰি লৈছোঁ, বৰ বেছিকৈ নাভাজোঁ কাৰণ তিলটো তিতা হৈ যাব। অকণমানকৈ ফ্ৰাই কৰি মই এইখিনি মিক্সাৰত পিচি ল'ম, অলপ ফুটু ফুটু হৈছে আৰু এতিয়া মই এইখিনি কাঢ়ি লওঁ। মই তিলখিনি এইখিনি মিক্সাৰ জাৰত পিচি ল'লোঁ আৰু এইফালে বিলাহী কাটি লৈছোঁ, ৰচুন আদা থেতেলিয়া লৈছোঁ, এইফালে পিঁয়াজ এটা ডাঙৰ পিঁয়াজ মই মিক্সাৰত দি লৈছোঁ, বৰ বেছিকৈ নাই পিছা। এনেকৈ আমাৰ মাছ এইকেইজনী কাৱৈ মাছৰ লগত মই আজি তিলৰ আঞ্জাখন বনাম। আপোনালোকে চাগে বনাই খাইছে, আহকচোন চাওঁ তেতিয়াহ'লে মইনো কেনেকৈ বনাওঁ। আৰু এইফালে আমাৰ কেৰাহী গৰম হৈ গ'ল, এতিয়া মই ইয়াত দি দিছোঁ তেল। তেলখিনি গৰম হ'লত মই মাছকেইজনী এনেকৈ ফ্ৰাই কৰি ল'ম। এয়া আমাৰ মাছকেইজনী ফ্ৰাই কৰা হৈ গৈছে, মই বাকীজনীও ফ্ৰাই কৰি ল'ম। ফ্ৰেণ্ডছ, আপোনালোকে দেখিলে হাজবেণ্ডে মটৰ ভাজি আৰু কেপচিকাম বিলাহী পিঁয়াজ এইখিনি বনাই মেলি গ'ল, আৰু মাছখিনি যদি নবনাওঁ বুলি ক'লে, আপোনালোকক শ্বেয়াৰ কৰিবলৈ ক'লে ভিডিঅ'টো, মাছৰ ৰেচিপিটো তুমি বনোৱা আৰু শ্বেয়াৰ কৰা, সকলোকে দেখাই দিয়া তুমি কেনেকৈ বনোৱা, সেইকাৰণে মই এইখিনি বাকীখিনি কৰোঁ বুলি ভাবিলোঁ আৰু এতিয়া মাছটো ফ্ৰাই কৰি আছোঁ। হ'বগৈ, অলপ তেন্তে বাকীখিনি দেখাওঁ আপোনালোকক। এতিয়া মই ইয়াতে একেখিনি তেলতে মাছখিনি দি দিছোঁ, লগতে মই ইয়াত আদা নহৰুখিনিও দি দিছোঁ। এইখিনি অলপ সময় ভাজোঁ যেতিয়ালৈকে আদা আৰু নহৰু গোন্ধটো ভালকৈ নাযায় তেতিয়ালৈকে। এতিয়া মই ইয়াতে হালধি
আৰু মই ইয়াতে এতিয়া দি দিম কাটি থোৱা বিলাহীটো। মই ইয়াতে নিমখ দি দিলোঁ, নিমখ দি পেলাই বেংটো অকণমান সিজালৈকে এনেকৈ ৰাখিম। মই বিলাহীখিনি প্ৰায় সিজিছোঁগৈ, এতিয়া মই ইয়াতে তিলখিনি দি দিম। তিলখিনি দিয়াৰ পাছত মই বেছি সময় নাৰাখোঁ, ইয়াত মই গৰম পানী দি দিছোঁ। তিলখিনি দিয়াৰ পিছত বেছি সময় ৰাখিলে আমাৰ তিলখিনি বেছি সিজি গ'লে তিতা হৈ যায়, সেইকাৰণে পানী দিছোঁ। যিহেতু অকণমানকৈ গ্ৰেভি বনাম, সেইকাৰণে মই ইয়াত অকণমান, এয়া দেখিছেনে, অকণমান ঢাকনখনতে লৈ লৈছোঁ, ধনিয়া পাউডাৰ দি দিছোঁ আৰু এয়া তিনিটা দি দিছোঁ শুকান জলকীয়া। এইখিনি ভালকৈ উতল আহিছেগৈ আৰু। এতিয়া মই ইয়াতে ফ্ৰাই কৰি থোৱা মাছকেইপিচ দি দিম। অকণমান দেখাত প্ৰব্লেম হৈছে নেকি বাৰু, ধোঁৱাখিনি ওলাই আছে যে, সেইকাৰণে এইখিনি আমাৰ মাছৰ আঞ্জাখিনি ভালকৈ উতলিছে। মই 5 মিনিটমানৰ কাৰণে ঢাকি ৰাখিম, মাছৰ ৰসটো ওলাবলৈ দিম, তাৰপাছত আমাৰ এইখিনি ৰেডি হৈ যাব। আৰু আজি বজাৰলৈ গৈছিলোঁ যে এইখন আনিলোঁ ধুনধুনৰ কাৰণে। ধুনধুন এইফালে চোৱা, ধুম ধুম ধুম, ধুনধুন কি হ'ল, ধৰি থাকিব লাগে, আহা ভুম, টোপনি ধৰিছেগৈ তাৰ, ভুম টোপনি ধৰিছে, আমনি কৰিছে, হাই কৈ দিয়া চবকে, কোনটি, অঁ হাই হাই, মই ধুনু ধুনু বাইক আনিলোঁ, কৈ দিয়া, ধুনু ধুনু আনিলোঁ, হেইটো ভালে, আমাৰ চব্জি ৰেডি হৈ গ'ল। দুটামান ধনিয়া দি দিছোঁ, ধনিয়া বটৰ যিহেতুকে ঘৰত ধনিয়া আছে, নিদিলে ভাল নালাগে, আপোনালোকে ইচ্ছা কৰিলে নিদিবও পাৰে, মই দি দিছোঁ। এইফালে আমাৰ মাছখিনি মই আপোনালোকক অকণমানকৈ উলিয়াই দেখাইছোঁ, আপোনালোকে ট্ৰাই কৰিবচোন কেনেকুৱা লাগিছে, আৰু মোক কমেণ্টত জনাবলৈ নাপাহৰিব। এইফালে মাছ টেষ্ট কৰাত বিজি, তেতিয়াহ'লে ফ্ৰেণ্ডছ আমি ভাত খাই লওঁ। যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে প্লিজ লাইক এটা কৰিব, আৰু মোৰ চেনেল নতুন হ'লে তেন্তে ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহিছোঁ তেন্তে, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, বাই বাই, গুড নাইট।